হেল্ল' এভৰিৱান আপোনালোক সকলোকে স্বাগতম জনাইছোঁ শিখাছ দিনলিপি চেনেলৰ অন্য এটা ৰেচিপিলৈ আজি মই নাৰিকল দিয়া পিঠা ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ আশা কৰিছোঁ আপোনালোকে আজি এই ৰেচিপিটো চাই ভাল পাব তেতিয়াহ'লে আহক আমি দেৰি নকৰি ৰেচিপিটো ফালে আগবঢ়োঁ পিঠা বনাবৰ কাৰণে মই ইয়াত একাপতকৈ অলপ কম চুজি লৈছোঁ আৰু এই চুজিখিনি অলপ বেছি গোটা গোটা টাইপৰ সেইকাৰণে মই চুজিখিনি একেবাৰে মিক্সিত মিহি মিহিকৈ এয়া পিচি লৈছোঁ আৰু যদি আপোনালোকে একেবাৰে মিহি চুজি ব্যৱহাৰ কৰে তেতিয়া পিচি নল'লেও হ'ব এতিয়া চুজিখিনি বাতি এটালৈ বাকি লৈছোঁ আৰু মই ৰেচিপিটোৰ কাৰণে জোখখিনি ল'বলৈ মেজাৰিং স্পুন ব্যৱহাৰ কৰিছোঁ আপোনালোকে যিকোনো সৰু কাপ বা বাটিও ব্যৱহাৰ কৰিব পাৰে এতিয়া এখন টাৱা পাতি দিছোঁ আৰু তাতে মই এক কাপ ৰুকা নাৰিকল লগতে আধা কাপ চেনি দি দিছোঁ এতিয়া গেছটো ল'ৰ পৰা মিডিয়াম ফ্লেমতে ৰাখি এইখিনি কণ্টিনিউ লৰাই লৰাই এনেকৈ ভাজি গৈছোঁ যিদৰে আমি নাৰিকলৰ বনাবৰ কাৰণে ভাজি লওঁ চেনিখিনি যেতিয়া ভালদৰে গলিলে ইয়াত এতিয়া মই দুটা ইলাচি আৰু অকণমান ডালচেনি খুন্দনাতে খুন্দি লৈছিলোঁ মিহিকৈ সেইখিনিও ইয়াতে এড কৰি দিছোঁ আৰু এই মিশ্ৰণটো ভাজি ভাজি বহুত বেছি শুকুৱাইও পেলাব নালাগে কাৰণ ঠাণ্ডা হোৱাৰ পিছত এইখিনি আৰু অলপ শুকাইয়ে যাব নাৰিকল আৰু চেনীৰ এই পোৰখিনি ৰেডি হৈ গৈছে এতিয়া গেছটো অফ কৰি দিছোঁ আৰু গোটেইখিনি এখন প্লেট এখনলৈ উলিয়াই লওঁ আৰু যেতিয়া সম্পূৰ্ণৰূপে ঠাণ্ডা হ'ব তেতিয়া আমি ব্যৱহাৰ কৰিম এতিয়া আকৌ গেছটো অন কৰি এখন কেৰাহী পাতি পাতি দিছোঁ আৰু ইয়াত মই ডেৰ কাপ পানী এড কৰিছোঁ যিটো কাপেৰে মই চুজি জুখিছিলোঁ সেই একেটা কাপেৰে ব্যৱহাৰ কৰিছোঁ আৰু লগতে অকণমান নিমখ দি দিছোঁ আৰু পানীখিনি ভালদৰে উতলিবলৈ দিছোঁ পানীখিনি যেতিয়া ভালদৰে উতলিছে ইয়াত মই দুচামুচ গুড় এড কৰি দিছোঁ আৰু গুৰটো মই মিঠাৰ কাৰণে দিয়া নাই পিঠাখিনিত অকণমান ধুনীয়া এটা কালাৰ আহিবৰ কাৰণে গুড়টো এড কৰিছোঁ যদি আপোনালোকে বিচাৰে গুড়টো এড নকৰাকৈও বনাব পাৰে এতিয়া একেলগতে ইয়াত মই আধা চামুচ ঘিউ দি দিছোঁ আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ একেলগতে ইয়াত এতিয়া যিখিনি চুজি মিক্সিত মিহিকৈ পিচি ৰাখিছিলোঁ অলপ অলপকৈ চুজি দি কণ্টিনিউ এনেকৈ লৰাই গৈছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে ল'তে ৰাখিছোঁ আৰু মিশ্ৰণটো এনেকৈ প্ৰথমতে চুজিখিনি দিওঁতে পূৰা গোটা বান্ধি আহিব কিন্তু আমি কণ্টিনিউ এনেকৈ লৰাই থাকিব লাগিব তেতিয়াহে খুব মিহি দ' এটাৰ কাৰণে ৰেডি হ'ব যিদৰে আমি ৰুটি বনাবৰ কাৰণে আটাটো মঠি লওঁ সেই তেনেকুৱা দ' এটাই ৰেডি কৰিব লাগে আৰু এইখিনি চাওক কণ্টিনিউ লৰাই থকাৰ কাৰণে এনেকৈ শুকাই আহিছে যেতিয়া মিশ্ৰণটো ভালদৰে ডাঠ হৈ আহিলে একেবাৰে লাষ্টত আৰু আধা চামুচ ঘিউ এড কৰি দিছোঁ আৰু এতিয়া গেছটো অফ কৰি দিছোঁ গেছটো অফ কৰি দিয়াৰ পিছত এইখিনি মই এনেকেই পাঁচ মিনিটৰ কাৰণে ঢাকি ৰাখিম তেতিয়া মিশ্ৰণটো আৰু অলপ শুকাই আহিব আৰু তেতিয়া পিছত আটা মঠাৰ দৰে মঠি ল'বলৈ সুবিধা হ'ব আৰু যদি মিশ্ৰণটো আপোনালোকৰ বেছি ঢিলা হৈ থাকে তেতিয়া আৰু অলপমান সময়ৰ কাৰণে ভাজি ল'ব এয়া মই চুজিৰ মিশ্ৰণখিনি ঢাকি ৰখা পাঁচ ছয় মিনিটমান সময় হৈ গ'ল এইখিনি খুব ভালদৰে শুকাই আহিছে এনেকৈ অলপমান হাতত লৈ চাইছোঁ এয়া চাওক বল এটাৰ দৰে বান্ধ খাই আহিছে তাৰমানে এইখিনি ঠিকে আছে এতিয়া গৰমে গৰমে এইখিনি ভালদৰে আটা যিদৰে আমি মুঠি লওঁ তেনেকৈয়ে মুঠি লওঁ হাতত অকণমান ঘিউ সানি ল'ব তেতিয়া মুঠি ল'বৰ কাৰণে সুবিধা হয় আৰু লাগি নধৰে একেলগতে ইয়াত মই দুচামুচ আটা দি দিছোঁ আটাৰ সলনি আপোনালোকে ইয়াত ময়দাও এড কৰিব পাৰে এতিয়া গোটেইখিনি আকৌ ভালদৰে মিক্স কৰি লৈছোঁ খুব মিহিকৈ আমি দৈটো ৰেডি কৰিব লাগিব তেতিয়া পিঠাকেইটাও মিহি হ'ব তিনি চাৰি মিনিটমান সময় চুজিখিনি ভালদৰে মঠি লোৱাৰ পিছত এতিয়া মই মিডিয়াম চাইজত এনেকৈ বল বনাই লৈছোঁ এতিয়া মই এটা এনেকৈ বাতি এটাৰ দৰে কৰি লৈছোঁ আৰু এইটো বহুত বেছি পাতল নকৰিব নহ'লে ইয়াত নাৰিকলৰ পুৰ ভৰোৱাৰ পিছত যেতিয়া আমি তেলত ফ্ৰাই কৰিম তেতিয়া এইটো ফাটি যোৱাৰ সম্ভাৱনা বেছি থাকে ফাটি যায় তেলত দিলে গতিকে এইটো বহুত বেছি পাতল নকৰিব আৰু যিখিনি আমাৰ নাৰিকলৰ পোৰ এইখিনিও ভালদৰে ঠাণ্ডা হৈছে ইয়াত এতিয়া অলপমান এনেকৈ ভৰাই লৈছোঁ আৰু খুব ভালদৰে এইটো এতিয়া চিল কৰি দিছোঁ যাতে অলপো বাহিৰলৈ ওলাই নাহে ভালদৰে চিল কৰি হোৱাৰ পিছত মই পিঠাখিনি এনেকুৱা এটা ষ্টাইলতে গোটেইখিনি বনাই যাম আপোনালোকে নিজৰ পচন্দ অনুসৰি যিকোনো ষ্টাইলত বনাব পাৰে আৰু এয়া আমাৰ এটা পিঠা ৰেডি হৈয়ে গৈছে ঠিক একেদৰে মই বাকীখিনিও বনাই যাম এয়া মই গোটেই পিঠাখিনি বনাই ল'লোঁ ট'টেল আঠটা পিঠা হ'ল আৰু কেৰাহীত ৰিফাইন তেল দি তেলখিনি খুব ভালদৰে গৰম কৰি লৈছোঁ এতিয়া গেছৰ ফ্লেমটো ল'তে ৰাখি পিঠাখিনি ফ্ৰাই কৰি ল'ম প্ৰথমতে মই গোটেইখিনি দিয়া নাই প্ৰথমতে মই চাৰিটা দিছোঁ আৰু দিয়াৰ লগে লগে এইখিনি লৰাই দিব নালাগে প্ৰায় এক দুই মিনিটমান সময়ৰ কাৰণে এইখিনি নলৰাকৈ এনেকৈ সিজিবলৈ দিম লগে লগে লৰাই দিলে পিঠাখিনি ভাগি যোৱাৰ চাঞ্চটোৱে বেছি থাকে গতিকে দুই মিনিটমানৰ পিছত এইদৰে খুব লাহে লাহে মই চামুচ এখনৰ এনেকৈ লৰাই লৈছোঁ আৰু এই পিঠাখিনি সিজিবৰ কাৰণে বহুত বেছি সময়ো নালাগে সাত আঠ মিনিটমানতে হৈ যায় পিঠা চাৰিটা এয়া হৈ গ'ল এতিয়া প্লেট এখনলৈ উলিয়াই লৈছোঁ আৰু এনেকৈ ফ্ৰাই কৰি থাকোঁতে যদি তেলটো বহুত বেছি গৰম হৈ যায় তেতিয়া গেছটো অফ কৰি অলপমান ঠাণ্ডা কৰি ল'ব আৰু একেদৰে মই বাকী পিঠাখিনিও বনাই ল'ম গোটেই পিঠাখিনি বনাই হোৱাৰ পিছত এতিয়া মই এটা আপোনালোকক এয়া ভাঙি দেখুৱাইছোঁ আৰু যদি আজিৰে ৰেচিপিটো চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি দিব লগতে চেনেলটোত যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো প্ৰেছ কৰি থ'ব তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ৰেচিপিৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব এটা নতুন ৰেচিপিৰে সৈতে আপোনালোকক পুনৰ লগ পাম আৰু আজি এই ৰেচিপিটো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ